আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰা জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে চা ৰেখা আৰু মই ভাল বন্ধুহে আৰু তই যে এইবোৰ কথা বাৰে বাৰে কৈ থাক মই তাইক বিয়া পাতিবলৈ তাইৰ কি গুণ আছে কচোন তোৰ মনৰ কথাবোৰ মোৰ মুখৰ পৰা শুনিব বিচাৰিছ বুলি ক মই পুলিচ অপৰাধীক কেতিয়াও প্ৰশ্ৰয় নিদিওঁ ঠিক আছে মই বাৰু কথাটো কাকো নকওঁ কিন্তু আপুনি এপাক থানালৈ আহিব নহ'লে মই কথা ৰাখিবলৈ বাধ্য হৈ নাথাকিম এনেকুৱা এটা সময়ত দাদাও ঘৰ এৰি গুচি গ'ল তাৰ ভাল চাকৰি এটা হৈছিল এইখিনি সময়ত আমাৰ কিমান সহায় হ'ল আৰু এটা কথাও নকবি তই মোক উপদেশ দিব পৰা হ'লি তাৰ মানে কেছ ছুপাৰ হট মামলা জবৰদস্ত মানে নহয় মানে কিবা হট কেছটো নিশ্চয় থাকিব লাগিব পুলিচে চবতে হট কেছেই দেখে মই ইয়াত কাৰোবাক মাৰ্ডাৰ কৰি পলাবলৈ ওলোৱা নাই নহয় অল দ্য বেষ্ট লাইফ ইজ এ ষ্ট্ৰাগল ষ্ট্ৰাগল নহ'লে লাইফত ছাকচেছ কেনেকৈ কৰিবা মিষ্টাৰ আকাশ চৌধুৰী মই আচৰিত হৈছোঁ যে এজন অচিয়ে মোক আজি এনেকৈ চি অফ কৰিবলৈ আহিছে পুলিচে অপৰাধীক কেতিয়াও নাপাহৰে অপৰাধী মই এজন পুলিচ অফিচাৰক যেতিয়া ইয়ালৈ টানি আনিব পাৰিছা অপৰাধীটো নিশ্চয় হ'বা হ'ব হ'ব তোৰ লেকচাৰবোৰ বন্ধ কৰ আৰু তোৰ এই পুলিচৰ মেজাজ মোক এনেকৈ নেদেখুৱাবি তোক কলেজত থাকোঁতে মই কিমান ক'লো এইদৰে অসমত থাকি টুং টাং মিউজিক কৰিবলৈ বাদ দে বাহিৰলৈ গৈ ভালদৰে কাম কৰ তেতিয়াই যদি মোৰ কথা তোৰ কাণত সোমালেহেঁতেন এতিয়ালৈকে তোৰ কেছ ছুপাৰ হট মামলা জবৰদস্ত হ'লহেঁতেন মিনিয়াটো চাপা কি কৰিবি ভাই পুলিচৰ মুখ এনিৱে বছে তোৰ কথাটোত এগ্ৰি হোৱা শুনি মোৰ ভাল লাগিছে ছাৰ মই ঘৰত কিমান দিন নাথাকোঁ উভতি আহিবলৈ বা কিমান দিন উভতি আহনে নাহত আৰু ঠিক নাই সেইকাৰণে আংকলহঁতৰ খা খবৰ লৈ থাকিব লাগে বুজিছোঁ দে কিবা প্ৰব্লেম বা সমস্যা হ'লে তই কিন্তু চাই দিবি দেই মা কাছম কলেজ উইকত তোৰ গান শুনি ইনচাল্ট কৰোঁতে কেইটামান ল'ৰাক যে তামাম ধুলাই দিছিলোঁ তই পাহৰি গ'লি নাই পাহৰা তোৰ কাৰণেই প্ৰিন্সিপালৰ আগত আমি পাঁচজন ল'ৰাই গালি শুনিব লগা হৈছিল এই ইডিয়ট তোৰ কাৰণে মাৰপিট কৰিলোঁ আৰু তই এতিয়াও মোক দুখ দি আছ সেইবোৰ বাদ দে ফোন কৰিবি কিন্তু কৰিম কৰিম আচ্ছা এটা কথা কচোন তহঁতৰ ভাড়া ঘৰত যে এটা হটকেছ দেখিলো আইটেমটো ক'ৰ অভদ্ৰ দৰে কথা নকবিচোন সিহঁতৰ ছোৱালী দুজনী তই বা কাক দেখিলি তাৰে কোনোবা এজনীৰ লগত তোৰ মামলা জবৰদস্ত চব পুলিচেই তোৰ নিচিনাই সন্দেহবাদী হয় নেকি বাৰু নহয় মানে জুইৰ ওচৰত থকা তই ঘিউটো গতিকে কেছটো হট কিন্তু মই দেখাজনী একেবাৰে জবৰদস্ত সেই ঘৰখনৰ লগত আমাৰ ভাল সম্পৰ্ক আছে নহৈ পাৰে ৰেখা নামৰ ছোৱালীজনীৰ লগত মোৰ ভাল বন্ধুত্ব নামটো ৰেখা ন উফ তাই বৰ ভাল ছোৱালী অ কিন্তু অলপ বুৰ্বক আৰু বিন্দাছ টাইপ লেকিন দিল কি বহুত চাফ হে ইয়ে দিল দিবানা দিবানা অহো তই ঘূৰি আহিবি মই গম পাই গৈছো কিয় নাহিম মোৰতো এখন ঘৰ আছে আৰু এটা ভাড়া ঘৰ আছে তাতকে ছুপাৰ হট মামলা জবৰদস্ত তোৰ যদি কিবা দিগদাৰ হয় মোক ফোন কৰিবি আই এম অলৱেজ উইথ ইউ এতিয়া মই যাওঁ থানাত এটা কেছ আছে বাই বাই এই শুন ভাড়া ঘৰটো এৰি যাবলৈ বৰ কষ্ট হ'ব ন ৰাজ
কি হল তোমার? একো হয় নাই, জাস্ট এটা এক্সিডেন্ট। এক্সিডেন্ট? কিন্তু কেনে কই? কইলো। ঘৰত খবৰটা দিব পৰা নাই, এনেকৈ অকলে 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 অকলেই মই ইয়াৰ ৰিভেঞ্জ ল'ম। অতি সোনকালে এনেকুৱা অৱস্থা কৰিম নহয়। তাৰমানে কাৰোবাৰ লগত কাজিয়া কৰি আহিছা? হ'ব, এই বিষয়ে মোক আৰু একো নুসুধিবা। মাত্ৰ এটা কথাই জানি থোৱা, মোৰ যিমান তেজ গৈছে তাৰ দহ গুণ তেজ মই তাইৰ নহয়, মানে যিয়ে মোৰ এক্সিডেণ্টটো কৰিলে। ৰাজ, কোনোবাই এক্সিডেণ্ট কৰোঁ বুলি নকৰে নহয়। আৰু মই তোমাক কিমান কম কোৱাচোন, এইদৰে য'তে ত'তে কিয় কাজিয়া কৰিছিলা? মা প্লিজ, যেতিয়াই তেতিয়াই মোক লেচন দিবলৈ চেষ্টা নকৰিবা না। মোৰ প্ৰব্লেম মোৰ লগত থাকিব দিয়া, তুমি এইবিলাকৰ মাজত কিয় সোমোৱা কোৱাচোন? এইখিনি সময়ত এই প্ৰজেক্টটো আমাৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট, তুমি কথাটো মনত ৰাখিব। হয় ৰাজ, এটা এক্সিডেণ্ট দেখিছেনে? এক্সিডেণ্ট এটা কেনেবাকৈ হ'ল আৰু সি কাজিয়া কৰি আহিছে। কোনে এক্সিডেণ্ট কৰিলে? নাজানো, ছোৱালী এজনী মোৰ এটা বটলেৰে মাৰি দিলে, নহ'লে ধৰি নানিলি কিয় তাইক? গাড়ীত বান্ধি চুচৰাই আনিব লাগিছিল। অলপ ধৈৰ্য ধৰকচোন, তোমাৰ লগত মই পিছত কথা পাতিম। হয় দীপন, তুমি ডিনাৰ কৰি যাবা। হ'ব বাৰু। পাছফালৰ বেলকনিতে ৰশ্মি আছে, তুমি তালৈকে যোৱা। ঠিক আছে। কি নাম তাইৰ? নাজানো। খবৰ কৰ, দেৱানন্দ কাকতিৰ ল'ৰাৰ গাত হাত দিয়ে ইমান সাহস তাই। তুমি কিবা ভাবি আছা? মানে মোৰ কিবা এটা ভয় লাগি আছে, মানে কিবা এটা খুদুৱাই আছে। মানে মই ক'ব খুজিছো, মোৰ মনটো বৰ উল্টা পুল্টা হৈ আছে, কিবা এটা জেং লাগি আছে। মোৰো আজি মনটো তুমি কোৱাৰ দৰে উল্টা পুল্টা জেং কিছুমান লাগি আছে। এইবিলাক জেং চেং লগাই নাযাবা দেই, একদম বিন দাস মন এটা লৈ যোৱা। মই নিজে বুজি পোৱা নাই, যাবলৈ ওলাই মোৰ মনটো ভাল লাগিছে নে বেয়া লাগিছে। আৰে বেয়া লাগিবলৈ কি আছে? তোমাৰ ব্ৰেইনত মিউজিকৰ যিবিলাক মাল আছে সেইবোৰ ইউজ কৰা, তাৰপিছত তুমি মুম্বাই যোৱা। যেতিয়া তুমি উভতি আহিবা তাৰপিছত চাবা, তোমাৰ ষ্টাইলেই বেলেগ হৈ যাব, একদম ৰক ষ্টাৰ হৈ যাবা। তাৰপিছত সকলো মানুহ আহি তোমাক চাবলৈ ভিৰ কৰিব, কি মজা লাগিব! তুমি ষ্টাইলত এণ্ট্ৰি মাৰিবা, ৰক ষ্টাৰ যেন লাগিব। মই যেতিয়া আঁতৰৰ পৰা তোমাক চাবলৈ আহিম, তোমাক হাই বুলি ক'ম, তুমি মোৰ ফালে আহিবা, মোক অটোগ্ৰাফ দিবা, সঁচাই কিমান যে ভাল লাগিব। মই উভতি অহাৰ পাছত তোমাক লগ পামনে? মই ছুইচাইড কৰিম বুলি ভাবিছা নে জেলত যাম বুলি? আজিৰ পিছত এনেকুৱা কথা নুশুনিলে মই বেছি ভাল পাম। অ'কে বাবা, নকওঁ। লাখুটি এডাল লৈ আহি পেন এটাই বহী এখনে আগবঢ়াই দি ক'ম, অটোগ্ৰাফ প্লিজ। তাৰমানে মই সফল হ'বলৈ ইমান দিন লাগিব নেকি? যিমানে দিন নালাগক কিয়, মই তোমাক মনত ৰাখিবই লাগিব। অফক'ৰ্ছ, তুমি কাষত নাথাকিলেও ঔষধৰ নিচিনাকৈ ৰাতিপুৱা এপালি ৰাতি এপালি তোমাৰ উৎসাহ আৰু সাহসবোৰ ফোনত শুনি শুনিয়েতো আগবাঢ়িব লাগিব, নহ'লে মোৰ লক্ষ্যটোত উপনীত হ'ম কেনেকৈ? আচ্ছা ঠিক আছে, কালিলৈ পোৱাতে যাবা। কালিলৈ চাগে মই তোমাক লগ পাব নোৱাৰিম, মোৰ ডাঙৰ প্ৰব্লেম এটা আছে। আমি ফোনত কথা পাতিমনে? ক'ব নোৱাৰোঁ, এতিয়া মই যাব লাগিব, মোৰ ডাঙৰ সমস্যা এটা আছে। ব'লা তুমি যোৱা, মই ইয়াত অলপ সময় থাকিম, ভগৱানৰ লগত মোৰ অলপ কথা আছে। ভগৱানে কিন্তু সাহস দিয়ে, হে ভগৱান, এওঁক অলপ সাহস দিবা আৰু কালিলৈৰ কাৰণে মোকো। আহিছোঁ। ভণ্টি ক, তোক কেইদিনমানৰ পৰা বৰ হেপী যেন দেখিছো। কি যে ক নহয়, মোকনো কেতিয়া মুখ খুন্দুলাই থকা দেখিছো? কেতিয়াবা অৱশ্যে মায়ে টানকৈ ক'লে
ৱেডাৰটো অলপ ক্লাউডি যেন হয়, কিন্তু লগ লগ পাপাই আকৌ ৰদ দি দিয়েই নহয়। কিন্তু মোৰহে এনেকুৱা লাগিছে তোৰ লাইফটোত অকল ডাৱৰীয়াই নহয়, সিখন বিজুলী ঢেৰেকুণেৰে পাৰ হ'বলৈ গৈ আছো। তই কিয় তেনেকৈ কৈছ মই জানো, বাট ইউ আৰ ৰং, কাৰণ বতৰক হেণ্ডেল কৰিবলৈ মই ভালদৰে জানো। চাবি, তই মোৰ ভণ্টি আৰু তোৰ ভালৰ কাৰণে কৈছোঁ। তোৰ কাৰণে কি ভাল লৰাৰ আশা লাগিছে নেকি হা? দাদা প্লিজ, এতিয়া এইবোৰ লেকচাৰ নিদিবি না, মইতো এতিয়া সৰু ছোৱালী হৈ থকা নাই। অঁ, এতিয়া সি পাপাৰ আণ্ডাৰত কাম কৰি আছে, বাট সি যথেষ্ট ইণ্টেলিজেণ্ট ল'ৰা, সি এষ্টাব্লিছ হৈ দেখুৱাব চাবি। হ'লেও এজনী ছোৱালীৰ কাৰণে এখন ভাল ঘৰৰ, এটা ৰিচ ফেমিলিৰ বোৱাৰী হ'ব পৰাটো বৰ লাখৰ কথা। তাৰ মানে তই এতিয়া এটা ৰিচ ফেমিলি চাই মোক ইয়াৰ পৰা খেদিব বিচাৰিছ? আৰু তই কি গোটেই জীৱন ইয়াতে বুঢ়ী হৈ থাকিম বুলি প্লেন কৰিছ? মইতো এতিয়া খাটাং যে তই ভয় খাইছ। ভয়? মই একো কিয় ভয় কৰিম হা? মই এটা কথা ভাবিছোঁ, সেই পিছটোৰ কাৰণে তোৰ লাইফটোত যদি গোটেই টেনশ্যন ল'ব লগা হয়, তেতিয়াহ'লে মোৰ ডেফিনেটলি বেয়া লাগিব, আৰু এইকাৰণে মোৰ ভয় লাগিছে। বিলিভ মি দাদা, তেনেকুৱা একো নহয়। মই তাক ফাৰ্ষ্ট লগ পোৱাৰ পৰাই দেখিছোঁ সি মোৰ কাৰণে কিমান কেয়াৰ কৰিব খোজে, আনকি মোৰ কাৰণে সি তাৰ বায়েকক কিমান যে টান কথা শুনাইছে। আই এম ছ' কনফিডেণ্ট এবাউট হিম। অল দ্য বেষ্ট। কিন্তু মই তাক ইমান সহজে হজম কৰিব নোৱাৰিম ভণ্টি। লাহে লাহে দেখিবি সব ইজি হৈ গৈছে, দেখা যাওক। প্ৰীতিবা বৰ ভাল, কিন্তু ৰেখাবাকো মোৰ বৰ ভাল লাগে, তোমাৰ তাক কেনে লাগে? ভাল, ভালেই। তুমি ওলালে নেকি? হয় আন্টি, আহোঁ। আশীৰ্বাদ কৰিব আন্টি। আমাৰ আশীৰ্বাদ সদায় তোমাৰ লগত আছে। ঘৰত আৰু কোনো নাই নেকি আন্টি? ৰেখা অকণমান ওলাই গৈছে, কিবা বিশেষ কাম এটা আছে বোলে। তোমাক মাত নিদিয়াকে গ'ল নেকি? কালি লগ পাইছিলোঁ, মই তেখেতক মাত দিবলৈ অহা বুলি জনাব। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। তাক কিমান কলো নাই নুবুজে, এতিয়া মই অকলে অকলে থাকিব লাগিব। তোৰ কাৰণেও সোনকালে লগ এটা বিচাৰিব হ'ল। ইছ, বৰ একেবাৰে লগ বিচাৰি দিয়াটো, তালৈকে এজনী বিচাৰি দিব নোৱাৰিলা এতিয়ালৈ? তোৰ ককায়াৰ যে আকৌ স্বামী বিবেকানন্দ, মোৰতো সন্দেহ হয় সি কেতিয়াবা সন্ন্যাসীয়ে হ'ব নেকি। নিজেতো দুৰ্ঘূৰ সাংসাৰিক হ'বায়ে, প্ৰথমতেতো মই ভাবিছিলোঁ বেলেগ এটা কথা, পাছতহে গম পালোঁ যে তোমাৰ সংসাৰ লক্ষ্য সলনি হ'ল। কি? নহয় মানে কথাটো মই ভবাৰ দৰে নহ'ল। প্ৰীতিবা ভাল ছোৱালী, তাই ব্ৰিলিয়েণ্ট, কিন্তু ৰেখাবা একেবাৰে নিৰ্ভেজাল ছোৱালী। কথাটো মই এনে ভাবি পেলাইহে কৈছোঁ দেই, প্ৰীতিবা বৰ ভাল, কিন্তু ৰেখাবাকো মোৰ বৰ ভাল লাগে, তোমাৰ তাক কেনে লাগে? ভাল, ভালেই। ৰেখাবা একেবাৰে সহজ সৰল, একেবাৰে নিস্বাৰ্থ মনৰ, নিজৰ দুখটো কাকো নেদেখুৱাই, কিন্তু আনৰ সদায় সুখটোৱে বিচাৰে। তই মোক এইবোৰ কথা কিয় কৈ আছ? কিয়? আনৰ প্ৰশংসা কৰাটো জানো বেয়া কথা, আৰু স্কুলৰ চাৰ্টিফিকেটখনেই জানো মানুহৰ মেইন কোৱালিটি। হ'ব, ৰেখা ভাল ছোৱালী। ছোৱালী নহয়, এতিয়া তোমাৰ হ'ব লগা ৱাইফৰ বায়েক কি বুলি কয়, জেঠ আহো, অ'কে? এই কি কৰি আছে, দেৰি হ'ব এতিয়া। দেউতা যা, ভালদৰে থাকিবি, মিছামিচি টাইম বৰবাদ নকৰিবি, যি কৰ মন পুতি কৰিবি, মনত ৰাখিবি, এইটো তোৰ বাবে লাষ্ট চান্স। মনত ৰাখিম দেউতা, সকলো কামেই মন পুতি কৰিম, এয়া মোৰ লাষ্ট চান্স বুলিয়েই কৰিম। কিবা অসুবিধা হ'লে জনাবি মা। তুমি মিছাতে টেনশ্যন লৈছা, তাত মোৰ লগৰ ল'ৰা এজন আছে নহয়, একো অসুবিধা নহয় মোৰ। খবৰ দি থাকিবি কিন্তু। অ' তুমি এনেকুৱা কৰিছা যেন 50 বছৰ আগৰ কথা,
মই তোমালোকলৈ চিঠি লিখিম, তোমালোকে এমাহৰ পাছত পাবা। তোমালোকৰ লগত সদায় ফোনত মই যোগাযোগ ৰাখিম। তই খব দেনেই বেয়া, এতিয়া অকলে অকলে তাত। সেইবোৰ তুমি একো চিন্তা নকৰিবা মা, এতিয়া মই যাওঁ, মোৰ দেৰি হৈছে। দেউতা যা আহোঁ। আরে তুমি আকৌ কান্দিছা কিয়? সি কেইদিনমানৰ কাৰণেহে গৈছে। ঐ ৰেখাহঁতৰ ঘৰত কোনো নাই নেকি? কিয় নাথাকিব? তই তেওঁলোকক এহা মাত লগাই অহাটো ভাল আছিল। এৰা, তেওঁলোকে তোক নিজৰ ল'ৰাৰ নিচিনাই ভাবে। বল বল বল। ওহ পাগল, সঁচাকৈ তেওঁলোকে তোক একেবাৰে নিজৰ নিচিনাই ভাবে, আৰু আমিও তেওঁলোকক আপোন ঘৰৰ নিচিনাই ভাবো, আৰু ৰেখা বাক আমাৰ ঘৰৰ নিচিনাই ভাবো। আন্টি, মই আপোনালোকৰ তালৈ যাবলৈ ওলাইছিলো। তুমি ওলালা নেকি? হয় আন্টি, আহোঁ। আশীর্বাদ করব আন্টি। আমার আশীর্বাদ সদায় তোমার লগত আছে। ঘরত আর কোনো নাই নেকি আন্টি? রেখা অকণমান ওলাই গেছে, কিবা বিশেষ কাম এটা আছে বলে। তোমাক মাত নিদিয়াকে গল নেকি? কালি লগ পাইছিল, মই তেখেতক মাত দিবলৈ অহা বুলি জনাব। তেওঁ মোক বহুত সাহস দিছে। তাই আনক সাহস দিয়াত উস্তাদ, নিজেহে একো এটা কৰিব নোৱাৰিলে। চিন্তা নকৰিব আন্টি, তেওঁ এদিন নিশ্চয় ডাঙৰ মানুহ হ'ব পাৰিব। হ'ব দিয়া, তুমি ভালদৰে যোৱা। এখেত অফিচলৈ গ'ল। প্ৰীতি আছিল, কি কৰি আছে জানো? আকাশ দা, মই মানে ভিতৰত কাম এটাত বিজি হৈ আছিলোঁ। অল দ্য বেষ্ট, হেপী জাৰ্ণি। থেংক ইউ। মোৰ কথা ৰাখিব নোৱাৰিলি। তোৰ কথা ৰাখিব নোৱাৰিম বুলি নাভাবিবি, সোনকালে উভতি আহিবি। আহিবতো লাগিবই, তোৰ অভিযোগবোৰ পূৰণ কৰিবলৈও আছে নহয়। আমি ৰৈ থাকিম, মোৰ কথাবোৰ মনত ৰাখিবি। অ মা, মই সোনকালে উভতি আহিম। মানে এতিয়া যদি আমি কেছ দিওঁ, তেওঁলোক যদি ধনী মানুহ হয়, তেন্তে আপোনালোকে আমাক জানো পাত্তা দিব? মিছ ৰেখা, সব পুলিচ একেই নহয়। তাৰ মানে আপোনালোকে ক'ব খুজিছে মাৰপিট কৰা আপোনালোকৰ কোনো উদ্দেশ্য নাছিল? সঁচা কথাটো কৈছোঁৱেই, এওঁ মোৰ নিজৰ খুৰা, ঘৰুৱা টেনচনত গৈ তাত বহি আছিলোঁগৈ। সিহঁতে আহি বেয়া কথা কৈহে জেংডাল কৰিলে। এইটো বাৰু বুজিছোঁ, কিন্তু আপোনালোকে পুলিচত কমপ্লেইন নকৰি এইদৰে আইন কিয় হাতত তুলি ল'লে? আৰে সিহঁতে তাত মোক ইমান বেয়াকৈ ধৰি অসভ্যালি কৰিবলৈ খুজিছিল, মই কি বেইজ্জত হোৱাৰ পিছত ইয়াত কমপ্লেইন কৰিবলৈ আহিলোহেঁতেন নেকি? নে সিহঁতেই মোক পুলিচ থানালৈ লিভ দিলেহেঁতেন? ৰচোন, ছাৰক কথাটো ভালকৈ বুজাই কওঁ। ছাৰ, এই কথাবিলাক নধৰিব দেই, এই মানে ছোৱালীজনী একেবাৰে খাৰাং খাচ, এনেই কিন্তু ছোৱালীজনী ভাল। এইটোতো লগ পাওঁতেই গম পাইছোঁ, নহ'লেনো তিনিটাকৈ ডেকা ল'ৰা কেইদৰে মাৰপিট কৰি কেছ ছুপাৰহঁত মামলা জবৰদস্ত কৰি দিয়েনে? সিহঁতে কেছ দিলে হ'ব নেকি? আমিহে দিব লাগিছিল। তেন্তে নিদিলে কিয়? মানে তাই ঘৰখনত এটা ঘৰুৱা অশান্তি হৈ আছে, বাপেকটো বৰ সৎ চিধা মানুহ, মানে মই দাদাৰ কথা কৈছোঁ, এনেই ঘৰখনত টেনচন, সেয়েহে দাদাই গম পাব বুলি ভয়তে পুলিচত বিশ্বাস কৰিতো লাভেই নাই। এজনী নহয়, মানে এতিয়া যদি আমি কেছ দিওঁ, তেওঁলোক যদি ধনী মানুহ হয়, তেন্তে আপোনালোকে আমাক জানো পাত্তা দিব? মিছ ৰেখা, সব পুলিচ একেই নহয়। নহয়নো কি? এজনী ছাৰক দেখিলে তেনেকুৱা লাগে নেকি? দাবাঙৰ চলমান খানৰ নিচিনা চুলবুল পাণ্ডেনো ইয়াত কেইজন আছে? ৰব, আপুনি হেল্ল' তই ওলালিয়ে নেকি? অঁ মই ঘৰৰ পৰা ওলালোঁ। আৰু মই ইয়াত তোৰ দায়িত্ব পালন কৰি আছোঁ। মোৰ দায়িত্ব কি পালন কৰিছ? ভাড়াঘৰৰ দায়িত্ব। মানে? ৰেখা বৰুৱা মোৰ ওচৰত বহি আছে। মানে কিয়? কি হ'ল? এ তই এতিয়া যা বুজিছ, এইবোৰ টেনচন ল'ব নালাগে, মই ছেটেল কৰিম। কণ্ডিশ্যনটো কি সেইটো কচোন? কেছ ছুপাৰহঁত মামলা
ওহো, হে সুপারহট মামলাটো কি হেতু ক মারপিট কৰিছিল কি এই হল কি আমার হাতত সময় কিমান আছে না না হল কি পটকে থানালৈ বলছো কিয় মানে রেখা মানে তোর যে অবুইছো রেখা কিয় তাই বলে থানাত আছে কিবা বলে মারপিটর কেস কি বলছো বল খুনকালে বল থানালৈ বল কারহতে কথা পাতিলে পুলিশ আপুনি নে মই নহয় মানে ভাড়া ঘরের কথা কইছিল যে এটা কথা কক্সুন আকাশ চৌধুরীর লগত আপনার কি সম্পর্ক সম্পর্ক বন্ধু বন্ধু মানে মালিক মালিক আকাশক কার মালিক মানে ঘরের মালিক মালিকর মুতে আর আপনি তেও কথাখিনি কিয় কব লাগে তেও আজি এথাইলৈ যাবলৈ উলাইছে তেও মূলত এটা টেনশন লৈ কিয় যাব লাগে ও তার মানে আপনি তখেতে টেনশন লৈ যোৱাটো নিবিচাৰে তেও নিজকে এস্টাবলিশ কৰিবলৈ যাবলৈ উলাইছে গতিকে তখেতক সুপার হট কেস মাথাত হুমুৱাই জবৰদস্ত জেং কৰাবৰ ইচ্ছা নাই গুড বিক্ৰম আরে কি হল কি হল কথাটো কচোন কি হল রেখা হেয়া মই জানিছিলোঁ রেখা কার হৈতে কি লাগি তহত ইয়ালৈ কিয় আহিব লাগে মই আছো এটো আচ্ছা এবৰ বাদ দেচোন মোৰ হাতত সময় একেবাৰে কম কি হল কোৱাচোন সৰি সৰি মই কৈছো আসলতে বিশেষ একো গণ্ডগোল হোৱা নাই এখেতক ল'ৰাকেইজনে বেয়া ব্যৱহাৰ কৰিছিল কোনে মই চিনি নাপাওঁ ল'ৰাটো কেচ দিছে ওৱান মিনিট মই কৈ আছোঁ চাওক ই মোৰ ভাল বন্ধু আপোনাৰ একো প্ৰব্লেম নহয় মই আছোঁ আচলতে তেওঁলোকে কেচ দিয়া নাছিল একচুৱেলি ই আজি যাবগৈ বুলি মই ইয়াক লগ কৰিবলৈহে কালি গৈছিল আপুনি মিছাতে সন্দেহ কৰি গোটেই কথাখিনি কৈ দিলে আৰু আপুনিতো জানেই পুলিচৰ কামেই হ'ল সন্দেহ কৰাৰ সেইকাৰণে আপোনাক মানি পঠিয়ালোঁ তাৰমানে সিহঁতে কেচ দিয়া নাই কিন্তু এতিয়াৰ পৰা অলপ সাৱধানে থাকিব সদায় হয়তো বাচি নাযাবও পাৰে আৰু আপুনি মোক ফোন নাম্বাৰটো দি যাব আকাশটো দেৰি হ'ব অহ মই যাওঁ তুমি নিজৰ খেয়াল ৰাখিবা অলপ সাৱধান হ'বা ই মোৰ ভাল বন্ধু ঐ তই অলপ চাবি দেই দায়িত্ব লৈছোঁ বুলি কৈছোঁ নহয় হ'ব মই আহোঁ যা ৰ'ব তোমাৰ ঘৰখনে মোক বোৱাৰী ৰূপে মানি ল'বলৈ বাধ্য হ'ব লাগে চোৱা মইতো তোমাৰ কাৰণে ঘৰ এৰি গুচি আহিছোঁ ন এতিয়াও তুমি সেইবোৰ এক্সপেক্ট নকৰিবা হ'বই নোৱাৰে আৰে মোৰ এনেকুৱা কি অভাৱ আছে যে মই তোমাৰ পত্নী হ'ব নোৱাৰোঁ তইনো তাক এটা ফোন কৰা নাইনে নাই কৰা এইবোৰ কথাই প্ৰকাশতৰ ঘৰত আৰু প্ৰব্লেম নকৰিলে হ'ল কিয় সিহঁতে কিবা গম পাইছে নেকি মই লুকুৱাই থ'ব লাগিছিল নেকি আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবহালে স্যাভলন অ্যান্টিসেপ্টিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল।